বাপেকে পুতেকে কেনেকৈ নাচি আছে চাওকচোন। হেল্ল' এভৰিৱান, মোৰ অন্য এটা নতুন ডেইলি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি যিহেতু ছানডে' গতিকেলৈ বিকি আজি ঘৰতে আছে আৰু উঠাটো দেৰি হ'ল। মই সোনকালে উঠিলোঁ। বাপেকে পুতেকে শুই আছে, দেখিছেনে মোবাইল চাই চাই। বতৰটো যিহেতু ঠাণ্ডা, কিনো কৰিব উঠি আৰু বিশেষ কামো নাই। আৰু উঠোঁতে সিহঁতৰ 11টা মানে বাজিলে। মই বিকি থকাৰ কাৰণে অকণমান সোনকালে উঠি কাম বনকেইটা কৰি ল'লোঁ। কাম বন মানে কি আৰু ৰুমটো অকণমান চাফা কৰি ল'লোঁ, অকণমান ডাষ্টিং কৰিলোঁ। বহুত দিন কৰা নাছিলোঁ, গা পা ধুই আহিলোঁ। তাৰপৰা বোলো এতিয়া অকণমান পানী খাই লওঁ। আৰু এয়া এতিয়া পাকঘৰলৈ আহিলোঁ। পাকঘৰলৈ আহি পিনি পানী গৰম কৰিলোঁ আৰু এতিয়া অকণমান পানী খাই লওঁ। আৰু আগতে ডেইলিয়ে মই দুগিলাচ পানী খাওঁ। এতিয়া পানী খোৱাটো একেবাৰে কমি গৈছে। কেতিয়াবা নাখাওঁকৈ থাকি যায়, কেতিয়াবা খাবলৈ পাহৰি থাকোঁ, কেতিয়াবা এলাহো লাগে, তেনেকৈয়ে যায়গৈ। আৰু এতিয়া বোলো যেতিয়াই পাওঁ তেতিয়াই গৰম পানী অকণমান খাই লওঁ। মানে ৰাতিপুৱা সময়ত এনেকৈ খাবলৈ পাহৰি থাকোঁ, বাকী সময়খিনিত গৰম পানীয়ে খাওঁ বাৰু, ফ্লাক্সত ভৰাই থৈ দিওঁ। আৰু যেতিয়া পানী পিয়াহ লাগে তেতিয়াই খাই লওঁ। তাৰপাছত এয়া দাদাই বজাৰৰ পৰা গৈ মাছ আনিলেগৈ। যোৱাকালি মাংস আছিলে যে, গতিকেলৈ আজি মাছেই আনিলে। মই বোলো মাছখিনি উলিয়াই দিওঁ। ডাঙৰ জাজনীয়ে কৈছিলে মই উলিয়াই দিওঁ বুলি। তাৰপৰা মই বোলো নালাগে, মই উলিয়াই দিওঁ, পাকঘৰতে আছোঁৱেই যিহেতু। আৰু লগতে জজৰ কাৰণেও মাংস লৈ আহিছে। বতৰটো ঠাণ্ডাৰ কাৰণে ইমান ঠাণ্ডা লাগিছে নহয়, বাহিৰলৈ ওলাবলৈ মন যোৱা নাই। তাৰপৰা এয়া মাছখিনি মই নুধুওঁ, ডাঙৰ জাজনীয়ে ধুব। এতিয়া মই উলিয়াই মেলি ঢাকি পিনি থৈ দিব লাগিব। আৰু বজাৰো কিবাকিবি কৰি আনিছে, অকণমান আপোনালোককো দেখাই দিলোঁ। তাৰপাছত সিহঁতি উঠিলে বাপেক পুতেকে। তাৰপাছত এয়া নাচি আছে, দেখিছেনে বিকি যি নাচ দিছে। ল'ৰাটোৱে মানে ভয়ে খাব, মানে জীয়া দিছে যে ভয়ে খাব, যি নাচ দিছে, গান গাইছে। দেখি চাগে আপোনালোকে ধৰিব পাৰিছে কিমান মানে ফূৰ্তিত আছে। তাৰপাছত আৰু এতিয়া মানে বিকি এফালে ওলাই যাবলৈ লৈছিলে। তাৰপৰা কৈছে সেই মাহঁতৰ ৰুমলৈ যাওঁ বুলি, মাজু জাজনীহঁতৰ ৰুমলৈ যাওঁ বুলি কৈছে। মোক লগ ধৰিছে। মই কৈছোঁ মই নাযাওঁ, ঠাণ্ডাখনত জীয়াঞ্চ ঠাণ্ডা লাগিব, বতাহ সোমাব। নাই নামানে, ব'লা নহ'লে আমনি পাবা। নহ'লে মানে সি আহোঁতে দেৰি হৈ যাব যে, গালি খাম বুলি ভয়তে এতিয়া মানে মোক লগ ধৰি লৈ লৈছে। সিহঁতৰ লগত মানে থাকিলে টাইমটো যাবগৈ বুলি। তাৰপৰা ডাঙৰ জাজনীও মানে পোৱালীকেইটাৰ লগত লাগি থাকিব। ডাঙৰটো ইফালে পৰীক্ষা আছে, ভাত চাত বনাব লাগিব যে। তাৰপৰা গ'লোগৈ আৰু আহি পালোঁহি। বৰ্তাক বৰমাকহঁতে একেবাৰে কি কৰোঁ কি নকৰোঁ কৈ তাক খুৱাবলৈ লৈছে। বৰ্তাকে আজিহেতি দুদিনহে লৈছে দেই। মানে সৰু ল'ৰা ছোৱালী ল'বলৈ ভয় কৰে যে, এদিন লৈছিলে এমাহমানৰ আগত। তাৰপৰা আজি অকণমান ল'লে। তাৰপৰা বায়েকে দেখিছেনে, তাৰপাছত এয়া আমাক চাহ দিলে, মানে বিকিক চাহ দিলে। বিকি চাহ খালে, মই কফি খালোঁ ব্ৰেডৰ সৈতে। পিনাট বাটাৰ লগাই দিছে। তাৰপৰা আজি দুপৰীয়া ভাত সাজ মানে আমি এয়া ভাড়া ঘৰতে খাম আৰু। মাজু জাজনীয়ে বনাবলৈ যা যোগাৰ কৰি আছে। আৰু মই বোলো এপাক অকণমান দেখাই দিওঁ, তাইক কৈ আছোঁ আজি বেলেগ পাকঘৰতেই ভিডিঅ' বনাইছোঁ বুলি কৈছোঁ আৰু। তাৰপাছত এইফালে ভাত খাবলৈ দুপৰীয়া হৈ গ'ল। মোক আগতে খাই ল'বলৈ দিলে। তাৰপাছত এই বাতিটোত দেখিছে যে, কচু মাংস সৈতে বনাইছিলে এই বৌয়ে, ভাড়া ঘৰত থকা বৌয়ে, মানে মালিকনীয়ে। তাকে অকণমান দিলে, অকণমান খালোঁ। মাছ পাতৰি বনাইছিলে স্কোৱাছৰ লগত। এইফালে চাটনি বনাইছিলে। দুপৰীয়া ধুনীয়াকৈ খালোঁ। আলহী খাবলৈ গৈছিলোঁ যে, আলহী ঘৰত খোৱা নিচিনাই হ'ল আৰু। তাৰপিছত খাই বৈ গুচি আহিলোঁ।